নমস্কাৰ, মই দীপান্বিতা। মোৰ নাননি মোহৰ গানটো আপোনালোকে ইমান ধুনীয়াকৈ আঁকোৱালি লোৱাৰ কাৰণে আকৌ মোৰ বড়ো শ্ৰোতা বন্ধুসকললৈ নাননি মোহৰৰ হিৰো সঞ্জীৱ বসুমতাৰী দা আৰু আমাৰ প্ৰচেষ্টাত এটি ব্যয়বহুল এলবাম, বড়ো এলবাম নাগ নাগিন আপোনালোকৰ মাজলৈ আগবঢ়াবলৈ আশা কৰোঁ। আপোনালোকে নাননি মোহৰৰ দৰে পুনৰবাৰ আমাৰ এই গানটো আঁকোৱালি ল'ব আৰু আমাক উৎসাহ উদ্দীপনা আগবঢ়াব। জনম জনম সাথ জনম লেগেছে।